Hello guys, khana bani ase pura. Aji green tea Dibyor birthday. Green tea prathom banaise. Etu okman chakna. Ye hai petu. Boni ase মসলাটো মই সদায় একেলগত দিওঁ ফ্ৰাই কৰোঁ গ্ৰীণ টি এতিয়া খানা বনাই আছে এতিয়া দিব অলপ গাখীৰ নো দিছ ইজ ক্ৰীম ক্ৰীম ইমান ধুনীয়াকৈ বনি গ'ল চাই দি এবাৰ কালাৰ লৈ না প্লিজ লৈ না কেনেকুৱা কালি আছে